হরেবাৰ লোকসভা নিৰ্বাচনত শূন্য ফলাফলৰ ঠুলিছাত হল বদৰুদ্দিন আজমলৰ এআইডিএফ। ফলাফলৰ পিছতে এক সংবাদ মেলৰ আয়োজন কৰে এআইডিএফ প্ৰধান বদৰুদ্দিন আজমলে। ৰাইজৰ জনাদেশ আমি মানি লৈছো বুলি ঘোষণা আজমলৰ। ৰাম মন্দিৰ নিৰ্মাণ কৰিছে বিজেপিয়ে, তাৰ পিছতো বিজেপিৰ অৱস্থা এবাৰ কি হৈছে দেখিছে গোটেই দেশতে। এইবাৰ চুনামি আহিছে, মুক ধুবুৰী ৰাইজে বহুত মৰম কৰিছে, তিনিবাৰকৈ সাংসদ বনাইছে। ছাব্বিছৰ বিধানসভা নিৰ্বাচনৰ বাবে প্ৰস্তুতি কৰিম ভালকৈ, বহুত ভি ভি আই পি বিজেপি নেতা এইবাৰ হাৰি গৈছে। আজি এই ৰাম মন্দিৰ বনাইছে, এই টাইমত চাৰিটা ডাঙৰ ডাঙৰ মন্দিৰৰ কি কয় পূজাৰীসকলে কৈছে বোলে এই দিনটো মছজিদৰ কাৰণে বহুত বেয়া আছে। তথাপিও মোদীজীয়ে অভাৰ কনফিডেন্স আছিল, তাত গৈ মন্দিৰ বনাইছে, পূজা কৰিছে, ৰাম মন্দিৰ বনাইছে। এই ডাঙৰ ডাঙৰ মন্দিৰ ক'লে আমি যদি আমাৰ আলি মনোৱা যিসকল মোল্লাসকল সব কিছু কৰাৰ পিছতে আমি মানুহসকলে এই কথাবিলাক মোদী চাহাবে কেয়াৰ কৰা নাই। আৰু আজি এই বিপদটো খালি মজিদাৰবোৰ ওপৰত নহয়, গোটেই ভাৰতবৰ্ষ মানুহৰ ওপৰত আহিছে। এই চুনামিয়ে খালি মুছলমানৰ কথা মই নকওঁ, আমাৰ অ' বি চি দলিত আৰু বহুত মানুহে উত্তৰ প্ৰদেশত আপোনালোকে চাই কি হৈছে চুনামি, গোটেই ভাৰতবৰ্ষত চুনামি আহিছে। মমতা বেনাৰ্জীৰ ইয়াত 35 বা 36 সিট মমতা এইসব কথা গোটেই ভাৰতবৰ্ষৰ এটা চুনামি আছিল, তুফান আহিছিল। এই তুফানৰ ভিতৰত আমাৰ অসমো সোমাইছে, অসমত নগাঁও হওক, করিমগঞ্জ হওক আৰু ধুবুৰী। আমি এইটোৰ কাৰণে বহিম, চিন্তা কৰিম, আমি ইনকোৱাইৰি দিম, তাৰপিছত যে যে কোনো মানুহ যদি এনেকৈ ওলাই থাকে হ'ব পাৰে। ইমান ডাঙৰ এটা বিল্ডিং একদমছে তো ভাঙি নহ'ব, না না ভাঙিব নোৱাৰে, কোনো না কোনো এটা গণ্ডগোল হৈছে। এইটো ইট উইল টেক টাইম, আপোনালোকে আমাক টাইম দিয়ক, আমি ইনশাল্লাহ টাইম টু টাইম আপোনালোকৰ লগত এনে আমি 26 ইলেকশ্যন আমাৰ সন্মুখত আছে, পাহৰা নাই। 26 আমি জিকিব লাগিব, 26 ৰিটাৰ্ণ বেক ইউ ডি এফে কৰিব ইনশাল্লাহ। এইটো মই আপোনালোকৰ দোৱা বিচাৰিছোঁ, আপোনালোকে আশীষ থাকক। বিলকুল বিলকুল দল শেষ নহব, ইন্দিরা গান্ধী হারিছিল দল শেষ হয়েছিল, মোদীজি অহার আগত বুঝা গেছে কংগ্রেস নাই ভারতবর্ষর পর নাহি লিখেছে, আজি কংগ্রেস আবার রিটার্ন ব্যাক করে আছে। ইলেকশন